এয়া মানচেষ্টাৰ চিটিৰ পৰা আমি ওলাইছোঁ লেক ডিষ্ট্ৰিক্টলৈ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ ইউকেৰ এখন পৰ্যটকৰ বাবে আকৰ্ষণীয় ঠাই হ'ল লেক ডিষ্ট্ৰিক্ট। ইউকে ভ্ৰমণৰ কেইবাখনো ঠাই আমি মই আৰু কলিগ সমৃতা নিজেই ফুৰিছোঁ যদিও দূৰণি কিছুমান ঠাইৰ বাবে কণ্ডাক্টেড টুৰ লৈছোঁ। এই লেক ডিষ্ট্ৰিক্টলৈও ৰবিছ নামৰ ট্ৰেভেল এজেঞ্চিৰ এখন আৰামদায়ক বাছেৰে আহিছোঁ। বেছিভাগ বিদেশী মানুহ যদিও ভাৰতীয় দুটা পৰিয়াল পালোঁ। লেক ডিষ্ট্ৰিক্ট ইয়াৰ শ্বাসৰুদ্ধ হৈ যাব খোজা প্ৰাকৃতিক সৌন্দৰ্যৰ বাবে, প্ৰাকৃতিকভাৱে সৃষ্টি হোৱা হ্ৰদ বা লেকবিলাকৰ বাবে আৰু তাত কৰিব পৰা ৱাটাৰ স্পৰ্টছবিলাকৰ কাৰণে বিখ্যাত। প্ৰথমে গ'লোঁ উইণ্ডাৰমেয়াৰলৈ। ই ইংলেণ্ডৰ আটাইতকৈ ডাঙৰ লেক। কায়াকিং, পেডেল ব'টিং আৰু ছুইমিঙৰ বাবে ই বিখ্যাত। আমি লৈছিলোঁ এটা ষ্টিমাৰ ব'টৰ ক্ৰুজ। এই ব'টখনেৰে 11 মাইল দীঘল হ্ৰদটোৰ বহুতখিনি দূৰ কভাৰ কৰি পাৰত থকা গাঁও, তাৰ সৌন্দৰ্য, মাজত থকা সৰু সৰু দ্বীপ, তাৰ গছ বিৰিখ চৰাই আদি দেখি মন্ত্ৰমুগ্ধ হোৱাৰ দৰে হ'লোঁ। তাৰোপৰি নিৰ্মল বতাহেও বিশেষ আনন্দ দিলে। মানচেষ্টাৰৰ পৰা লেক ডিষ্ট্ৰিক্টলৈ আহিছোঁ। 8:30 বজাত ৰেবিছ টুৰিষ্ট বাছেৰে আহি আমি পালোহি 10টা বজাত। তাৰমানে 1.5 ঘণ্টাৰ জাৰ্ণি কৰি লেক ডিষ্ট্ৰিক্ট পাইছিলোঁ। এই যিটো লেক দেখিছে, এই লেকটো 11 মাইল দীঘল, 1 মাইল বহল আৰু 67 মিটাৰ দ। ইয়াতে কেইবাটাও আইলেণ্ড আছে। এই আইলেণ্ডবিলাকত তেনেকৈ এই চৰাইবোৰ দেখিছে, চৰাইবিলাক বেছিভাগ তাতে থাকে, তাহাঁতৰ বংশ বৃদ্ধি কৰে আৰু ইয়াতে মানুহৰ পৰা খাদ্য পায় কাৰণে এনেকৈ আহিছে ওচৰ চাপি। বহুত ধুনীয়া লাগিলে। আমি যিটো ব'টেৰে ক্ৰুজ কৰিলোঁ সেইটো বৰ ভাল লগা আছিলে, ভাল অভিজ্ঞতা। মানে চৰাইখিনি ক্ৰুজটো শেষ কৰাৰ পাছত এই চৰাইখিনি আকৌ বেলেগ ধৰণৰ মনোৰঞ্জন দিছে। লেক ডিষ্ট্ৰিক্টতো এয়া চেৰি ব্লজম দেখা পাই আছোঁ। মানচেষ্টাৰ চিটিত নাই, কিন্তু মানচেষ্টাৰ একদম এইটো দেখা পোৱা নাই। তেওঁলোক অলপমান গৰম ক'ব নোৱাৰোঁ, ৱেডাৰৰ কাৰণে হয় চাগে। চেৰি ব্লজম দেখি তলৰ পৰা লেকৰ পৰা আকৌ দৌৰি উঠি আহিছোঁ এইখিনি এই টিলাটোলৈকে। চাওকচোন, ধুনীয়া লাগিছে নহয়নে? লেক ডিষ্ট্ৰিক্টৰ প্ৰথম স্পটটো আমি চালোঁ। লেকটো ক্ৰুজেৰে লেকটো ফুৰিলোঁ আৰু এতিয়া নেক্সট ঠাইখিনিলৈকে গৈ আছোঁ। ৰেবিছৰ এই টুৰটোত আমাৰ লৈছিলে 146 পাউণ্ড। তাৰ ভিতৰত অৱশ্যে ক্ৰুজৰ টিকেটটো ইনক্লুড আছিলে। বৰ ধুনীয়া লাগিছে। ইয়াৰ পৰা চাৰিওফালৰ দৃশ্যটো মই দেখাই আছোঁ বাৰু। সেইটো দূৰত লেকটো, বহুত টুৰিষ্ট আহিছে। এনেকৈ প্ৰাকৃতিক সৌন্দৰ্য চাই থাকোঁতে আমাক নিৰ্দিষ্ট যি সময় দিছিল বাছলৈ উভতি যাবলৈ, সেই সময় পাৰ হওঁতে দৌৰি গৈ কোনোমতে বাছত উঠিলোঁ। ইয়াত 5 মিনিট দেৰি হ'লেই বাছে এৰি গুচি যাব। এনে অভিজ্ঞতা আমাৰ আগতেও হৈছিল, তথাপিও শিক্ষা নাই। এইবাৰো দেৰি হোৱা দেখি দৌৰি আহি কোনোমতে বাছ পালোঁ। লগে লগে আন ঠাইলৈ যাত্ৰা আৰম্ভ হ'ল। যাত্ৰাপথত কেইবাটাও লেক দেখিলোঁ, পাহাৰৰ শাৰী আৰু বিভিন্ন গছ। প্ৰাকৃতিক সৌন্দৰ্য পিপাসুৰ কাৰণে এইখন স্বৰ্গ। ইয়াৰ পিছত বাছ নামিলগৈ গ্ৰাছমিয়াৰ ভিলেজত। লগতে লাগি থকা লেকটোৰ নামেৰে গ্ৰাছমিয়াৰ ভিলেজখনৰ নাম হৈছে ৱৰ্ডছৱৰ্থ গ্ৰাছমিয়াৰ বুলিও কোৱা হয়। ৰোমান্টিক কবি উইলিয়াম ৱৰ্ডছৱৰ্থৰ ঘৰ এই ঠাইতে, গতিকে যি পৰিৱেশত
I wandered lonely as a cloud বা ডেফোডিলৰ দৰে যুগুমীয়া কবিতাৰ সৃষ্টি হৈছিল হিয়া নিজ চকুৰে চাই অনুভৱ কৰিব পাৰি নিজকে ভাগ্যৱতী যেনেই লাগি গ'ল আইছো গ্ৰাছমিয়াৰ ভিলেজলৈকে এইটো লেক ডিষ্ট্ৰিক্টৰ আটাইতকৈ ধুনীয়া ঠাই যেফালে চাওঁ সেইফালে মানে পোষ্টাৰ কাৰ্ডৰ দৰে ছবিবিলাক বহুতেই ধুনীয়া আৰু ৱাৰ্ডছতো ইয়াৰ লগত এই নামটোৰ লগত জড়িত হৈ আছে আমি এতিয়া ৱাৰ্ডছৰ গ্ৰেভয়াৰ্ড চাবলৈ গৈ আছোঁ সৰু সৰু ঘৰবোৰ আৰু ঘৰবিলাক বেছিভাগেই দেখিছোঁ শিলেৰে বনোৱা পাহাৰত শিল এভেইলেবল আছে বুলি শিলেৰে বনোৱা নেকি গোটেইখিনি ঘৰ আৰু ইংলেণ্ডৰ আটাইতকৈ সৰু ঘৰটো ইয়াতে দেখা পালোঁ ইয়াতে ৱাৰ্ডছৰ গ্ৰেভয়াৰ্ড আছে এই চাৰ্চটোতে গ্ৰেভয়াৰ্ডবিলাকৰ ওপৰত চেৰি ব্লজমৰ পৰি আছে ধুনীয়া লাগিছে এইটো ক্ৰিষ্টফাৰ উইলিয়াম ৱাৰ্ডছৰ গ্ৰেভয়াৰ্ড বহুত বেছি স্পেচিয়েলকৈ ৰখা নাই সঁচাকৈ লেক ডিষ্ট্ৰিক্টৰ এখন বৰ ধুনীয়া ঠাই এই দোকানখনত অৰিজিনেল জিঞ্জাৰ ব্ৰেড প্ৰথম যেতিয়া বনাইছিলে সেইটো এতিয়াও বিক্ৰী হৈ আছে আমি লৈ ল'ম গ্ৰাছমিয়াৰৰ ইয়াতে একমাত্ৰ জিঞ্জাৰ ব্ৰেড বনোৱা হয় সন্মুখৰ ঘৰটো ইমান ধুনীয়া লাগিছে সেইকাৰণে আগুৱাই আহি আছোঁ এইটো গাঁৱৰ ভিলেজ আচলতে ভিলেজৰ সৌন্দৰ্য বেছি ভাল লাগে সদায় চিটিতকৈ এই ৱালবোৰ শিলেৰে বনোৱা ৱাল চব ঘৰৰ বাউণ্ডাৰী আৰু ঘৰটোও দেখিয়ক চাওক শিল পিছৰ ঠাইখিনিৰ নাম হ'ল কনিষ্টন ইয়াত 5 মাইল দীঘল ফ্ৰেছ ৱাটাৰ লেক এটা আছে নাম কনিষ্টন ৱাটাৰ যিখন পাহাৰে আগুৰি আছে নাম অল্ড মেন অফ কনিষ্টন মাউণ্টেইন য'ত টাম আৰু স্লেট পোৱা যায় পৰ্যটকে এই ঠাইলৈ বোট ক্ৰুজ বাইক ভাড়া লৈ বা খোজকাঢ়ি ঠাইখিনি এক্সপ্ল'ৰ কৰি আনন্দ পায় 20 শতিকাত কনিষ্টন ৱাটাৰ স্পীড ব'টিঙৰ বাবে বিখ্যাত আছিল আৰু বহুতেই ৱাটাৰ স্পীড ৰেকৰ্ডৰ বাবে প্ৰচেষ্টা কৰিছিল ছাৰ মেলকম কেম্বেলে 1939ত ৱৰ্ল্ড ৰেকৰ্ড ভংগ কৰিছিল এই লেকটোতে তেওঁৰ পুত্ৰ ডোনাল্ড কেম্বেলে 4টাকৈ ৰেকৰ্ড কৰিছিল কিন্তু পঞ্চমবাৰত দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰে ঘূৰি পকিৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ ভাল ইয়াৰ পিছত চালোগৈ হকছেড এখন কাৰ ৰেষ্ট্ৰিক্টেড গাঁও য'ৰ ৰাস্তাবিলাক কবল ষ্ট্ৰীটৰ উইলিয়াম ৱৰ্ডছৱৰ্থৰ জীৱনো ইয়াৰ লগত জড়িত হৈ আছে কাৰ ৰেষ্ট্ৰিক্টেড এৰিয়াৰ বাবে ঘূৰি পকি খোজকাঢ়ি চাবলৈ ভাল উইলিয়াম ৱৰ্ডছৱৰ্থৰ নামেৰে এখন স্কুল আছে য'ত তেওঁ পঢ়িছিল চেণ্ট মাইকেল চাৰ্চৰ পৰা গোটেই হকছেড গাঁওখন দেখা যায় ইয়াৰ আইচক্ৰীম বিখ্যাত এক স্কুপ আইচক্ৰীম মৌচুম্বী এটাৰ মান ডাঙৰ সোৱাদৰ কথা ক'বই নালাগে লেক ডিষ্ট্ৰিক্টৰ কেইখনমান ধুনীয়া গাঁও উপভোগ কৰাৰ অভিজ্ঞতা বৰ্ণালোঁ আশা কৰোঁ আপোনালোকৰো এই প্ৰাকৃতিক সৌন্দৰ্য চাই ভাল লাগিছে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ ছাবস্ক্ৰাইব বা ফ'ল' কৰিব বুলি আশা থাকিলে